নমস্কাৰ কি অকল প্ৰিয়ংকা স্মল হোল চেনেলটোত আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ। PCODৰ ভিডিঅ'টোত আপোনালোকে মোক অশেষ ছাপৰ্ট কৰিলে, তাৰ কাৰণে মই আপোনালোকক অশেষ ধন্যবাদ কৈছোঁ। কিন্তু আজি ভিডিঅ'টোত সেই PCODৰ লগতে জড়িত আচলতে যিসকল মাইকী মানুহে মাক হ'ব বিচাৰি আছে, বেবী কনচিভ কৰিব বিচাৰিছে, তেওঁলোকৰ কাৰণে মই আজি এই ভিডিঅ'টো বনাইছোঁ। আৰু প্ৰথমতে আপোনালোকক এইটো কথা ক'ম, আপোনালোকে ভাগি নপৰিব আৰু এই ভিডিঅ'টো চাই যাওক, কিজানি আপোনালোকৰ সহায় হ'ব। আৰু ভিডিঅ'টোৰ শেষত মই আপোনালোকক 99% এনেকুৱা এটা বস্তুৰ নাম ক'ম, সেই বস্তুটো ইউজ কৰি আপুনি একে মাহৰ ভিতৰতে আচলতে প্ৰেগনেণ্ট হৈ যাব। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু সেই বস্তুটো আপোনালোকে চাইণ্টিফিকলি প্ৰমাণ হয়, তাত আপোনাৰ 99% আপোনাৰ মানে প্ৰুফ আছে যে সেইটো ইউজ কৰিলে আপুনি বহুত সোনকালে আচলতে কনচিভ কৰি ল'ব। আৰু আজি ভিডিঅ'টো মই বহুত লাজত ভয়ত আৰু মানে এটা কিবাকৈ বনাইছোঁ, কিন্তু মই ভাবিলোঁ যে যদি নবনাওঁ তেতিয়াহ'লে মোৰ নিচিনাকৈ আপোনালোকৰ যিসকলে মোক প্ৰশ্ন সুধি আছে হয়তো তেওঁলোকে ক'তো উত্তৰটো নাপাব, সেইকাৰণে মই আজি এই ভিডিঅ'টো বনাইছোঁ। আৰু ইউটিউবত আপোনালোকে বহুত ডাক্তৰৰ এই টিপছবোৰ পাব, কিন্তু তেওঁলোকৰ টাৰ্মছবোৰ ডাক্তৰী হয়। তো মই যিহেতু মোৰ মেমৰ পৰা শুনি আহিছোঁ আৰু সেইখিনি আপোনালোকক ঘৰুৱা ভাষাত মই আজি বুজাই দিম। যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় কমেণ্ট কৰি মোক জনাব, কিবা প্ৰশ্ন থাকিলেও সুধিব, মই নিজৰ ভাষাত নিজে যেনেকে হাউচৱাইফ হিচাপে বুজিছোঁ সেইখিনি আপোনালোকক বুজাম। আৰু তো সেইখিনি মই আপোনালোকক ঘৰুৱা ভাষা দি বুজাম। তো আপোনালোকে চিন্তা মানে যদি কিবা চিন্তাত আছে, বেবী কনচিভ হোৱা নাই, চিন্তা নকৰিব, আপোনালোকে ভিডিঅ'টো চাওক আৰু যদি ভাল পায় লাইক কৰিব, আৰু ফেচবুকত যদি চাই আছে ফ'ল' কৰিব, নতুন যদি চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চাওক, প্ৰথমতে ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে মই আপোনালোকক এটা একেবাৰে প্ৰথম প্ৰধান যিটো কথা হ'ল সেয়া কৈ দিব বিচাৰিছোঁ। পুৰুষৰ ক্ষেত্ৰত এইখিনি নহয়, কিন্তু মাইকী মানুহৰ ক্ষেত্ৰত এইটো বহুত ইম্পৰ্টেণ্ট এটা টপিক হয়, কাৰণ HCG টেষ্ট, ফলিকুলাৰ মনিটৰিং, PCODৰ লগত যুঁজি মই যিখিনি ইমান এটা এক্সট্ৰা নলেজ গোটাই ল'লোঁ এইখিনিৰ ওপৰত, তো সেইকাৰণে আজি মই এই ভিডিঅ'টো বনাব পাৰিছোঁ আচলতে। তো ফলিকুলাৰ মনিটৰিঙৰ টাইমত মই এইখিনি কিতাপ পঢ়িছিলোঁ, তাৰপৰা মই আপোনালোকক এই ভিডিঅ'টো জনাইছোঁ। চাওক, মাইকী মানুহৰ আচলতে আমাৰ মহিলাসকলৰ যিটো আমাৰ গৰ্ভ বেবী হোৱাৰ চান্স থাকে সেয়া হৈছে এবাৰ। এবাৰ বুলি এইকাৰণে কৈছোঁ যে মাহেকত এগৰাকী মাইকী মানুহ মাহেকত এবাৰহে এগটা ৰেপচাৰ হয়, আৰু সেই এগটোৱে হৈছে সেই এগ যোনদিনা ৰেপচাৰ হয় সেইদিনাই যদি আপুনি সম্বন্ধ গঢ়ে তেতিয়াহ'লে আপোনাৰ সেই মাহৰ ভিতৰতে আপোনাৰ বেবী কনচিভ হৈ যাব। কিন্তু কথা হ'ল আপুনি কেনেকৈ গম পাব, আপুনিতো আপোনাকতো গাটোৱে নক'ব যে আজি মই এগটো ৰেপচাৰ হৈছোঁ বুলি, তেনেকৈতো আপোনাক ফোন নকৰে ন, আপুনি নিজে সেইটো কথা গম পাব লাগিব। তো মই সেইখিনি আপোনাক ক'ম যে আপুনি কেনেকৈ গম পাব, প্লাছ আপোনাৰ সেই বস্তুটো কি যিটো ইউজ কৰি আপুনি গম পাব। তো একেবাৰে প্ৰথম কথা হৈ গ'ল, মাইকী মানুহৰ ক্ষেত্ৰত এগটো এবাৰেই ৰিলিজ হয়, মানে গোটেই মাহটোৰ ভিতৰত নহয় অকল এবাৰ ৰিলিজ হয়, আৰু সেই এগটো আচলতে মাইকী মানুহৰ অকণমান এটিটিউডটো থাকিবই, সেইকাৰণে সেই এগটো আচলতে 12 ঘণ্টাৰ পৰা 12 ঘণ্টামান আচলতে মোৰ ইয়াত মই যিখিনি সিমান দেৰিহে আপোনাৰ এগটো ৰখি থাকে, মানে ৰৈ থাকে। এতিয়া কথাটো সেই সময়ত যদি আপুনি সম্বন্ধ গঢ়ে তেতিয়াহ'লে এগ আৰু আমাৰ স্পাৰ্ম মিলি কিনে ফাৰ্টাইল হয় আৰু তাৰপাছত এটা বেবী গঠন হয়, এইখিনি আপোনালোকক জনাই ল'লোঁ। এতিয়া আহোঁ, আপুনি ফাৰ্টাইল মানে হৈছে আমাৰ যিটো পুৰুষৰ শুক্ৰ আৰু শুক্ৰাণু আৰু ডিম্বাণু মিলি কিনে আমাৰ যিটো বেবী গঠন হয় সেইটোকে ফাৰ্টাইল বুলি কয়। তো মই ইয়াত ফাৰ্টাইল টাৰ্মছটোৱে ইউজ কৰিম, ফাৰ্টাইল মানে আপুনি গম পাই যাব। এতিয়া আপোনালোকক কৈ দিওঁ কেনেকৈ হৈছে, চব মই ঘৰুৱা ভাষাত বুজাইছোঁ, মোৰ কিবা ভুল হ'ব পাৰে, যদি ভুল হয় প্লিজ আপোনালোকে মোক কমেণ্ট কৰি শুধৰাই দিব, মই কেতিয়াও বেয়া নাপাওঁ। এতিয়া আহিছোঁ কথাখিনিলৈ, মাইকী মানুহ এগৰাকী 1 তাৰিখে যদি পিৰিয়ড, এটা ৰেগুলাৰ চাইকেলৰ কথা কৈছোঁ যাৰ একেবাৰে ঠিক, মানে বেমাৰ চেমাৰৰ কথা কোৱা নাই, যদি 1 তাৰিখে আপোনাৰ পিৰিয়ড হৈছে তেতিয়াহ'লে 30ৰ পৰা 35 তাৰিখৰ মানে 5 তাৰিখলৈকে ইটো মাহৰ যদি 5 তাৰিখে আপোনাৰ আকৌ 5 তাৰিখৰ ভিতৰত হৈ যায় সেই পিৰিয়ড, তেতিয়া এটা ৰেগুলাৰ চাইকেল, মানে 28ৰ পৰা 35 দিনলৈকে যদি আপোনাৰ পিৰিয়ড হয় তেতিয়াহ'লে সেইটোক এটা ৰেগুলাৰ চাইকেল বুলি কৈ দিয়ে। 1 তাৰিখৰ পৰা 8 তাৰিখলৈকে যদি আপোনাৰ সম্বন্ধ ৰাখে সেইটো ছেফ পিৰিয়ড, মানে সেই সময়খিনিত আপুনি যদি সম্বন্ধত থাকেও তেতিয়া আপোনাৰ বেবী নহয়, গতিকে এইখিনি আপুনি আঁতৰাই লওক। এতিয়া আহিছে 8 তাৰিখৰ পৰা মই 20 বা 22 তাৰিখ দি দিছোঁ, কাৰণ কিছুমানৰ অভুলেশ্যন মানে এইটো অকণমান দেৰিকৈ ৰিলিজ হয়, তো সেইকাৰণে 22 তাৰিখলৈকে মই আপোনাক এটা টাইম দিছোঁ। এতিয়া আহিছে সেই 8 তাৰিখ মই এইকাৰণে কৈছোঁ, যেতিয়া মই HCG টেষ্ট কৰিব গৈছিলোঁ তেতিয়া মোৰ মেমে মোক কৈছিলে, মই মেমক সুধি দিছিলোঁ মেম এইদিনাই কেলে অকল কৰে, তেতিয়া মেমে মোক এইখিনি কথা বুজিছিলে, 8 তাৰিখৰ পৰা কেতিয়াবা সোনকালে যাৰ অভুলেশ্যন হয় তেওঁলোকৰ অকণমান সোনকালে যদি হৈ যায় আৰু যদি আপুনি গম নাপায় তেতিয়া আপোনাৰ লাভ নাথাকিব, সেইকাৰণে 8 তাৰিখৰ পৰা 22 তাৰিখটো মই একদম এটা পুৰা মানে এটা ফাৰ্টাইল পিৰিয়ড, যিটো আপোনাৰ বেবী সন্তান গাত অহাৰ এটা চান্স পিৰিয়ড বুলি মই ক'ম মোৰ ঘৰুৱা ভাষাত। তো সেই সময়খিনিত আপোনাৰ বেবী হ'ব পাৰে,
আৰু তাৰ পাছত হৈ গ'ল 22 তাৰিখৰ পৰা আকৌ 35 তাৰিখলৈকে বা বাৰে বাৰে 35 হ'লে 5 তাৰিখলৈকে আপোনাৰ মই 35 দিন ক'ব বিচাৰিছোঁ আচলতে 5 তাৰিখ 35 দিন তো সেই 22 তাৰিখৰ পৰা আপোনাৰ 1 তাৰিখ বা 5 তাৰিখলৈকে সেইটো আকৌ এটা ছেফ পিৰিয়ড হৈ যায় তো সেইখিনি টাইমত আপুনি আকৌ সমন্বয় থাকিলেও আপোনাৰ বেবি কনচিভ নহয় তো এই এতিয়া মই 8 তাৰিখৰ পৰা 22 তাৰিখৰ সময়খিনিৰ ভিতৰত কৈছোঁ সেই সময়খিনিত আচলতে আপোনাৰ বডিত কিছুমান হৰমন চেঞ্জ হয় এইটো প্ৰাকৃতি ভগৱানে দিছে কেতিয়াও আমি একো কৰিব নোৱাৰোঁ সেই সময়খিনিত আপোনাৰ এগ আহে আৰু লগতে সেই সময়ত যদি আপুনি সমন্বয় থাকে তেতিয়াহ'লে স্পাৰ্ম আহি ৰখি থাকে এক ওলাই আমাৰ ওভৰিৰ পৰা এগ ৰিলিজ হয় আৰু তেতিয়া এগ আৰু স্পাৰ্মৰ মিলন হয় এটা বেবী সৃষ্টি হয় সেইটো ভগৱানে আমাক দিয়া কথা কিন্তু আপুনি কেনেকৈ গম পাব আপোনাৰ সেইটো সময়তে এগটো ৰিলিজ হৈছে বুলি ঘৰুৱা যিকেইটা পদ্ধতি আছে সেইকেইটা মই প্ৰথম কৈ দিব বিচাৰিছোঁ প্ৰথম কথাটো হৈছে আপুনি নিজৰ গাটো পূৰা চিনি পাব লাগিব অকণমান আপোনাৰ গাটো গৰম হয় বুলি কয় সেইটো সময়ত আপুনি গাটো নিজৰ নিজৰ গৰম হ'ব প্লাছ আপোনাৰ অকণমান এক্টিভ হ'ব আপুনি অকণমান সেইটো আপুনি আচলতে নিজৰ গাটোক টাইম দিব লাগিব আৰু লগতে হোৱাইট ডিচাৰ্জটো সেই টাইমত অকণমান বেছিকৈ হয় বুলি কয় যিটো হোৱাইট ডিচাৰ্জ থাকে সেয়া অকণমান বেছিকৈ হয় মাইকী মানুহৰ তো এইকেইটা আৰু লগতে আপোনাৰ কিছুমান সেইখিনিয়ে হয় আচলতে আপুনি এইকেইটা এটা হোৱাইট ডিচাৰ্জ হৈ গ'ল আপোনাৰ গাটো অকণমান গৰম থাকে মাইকী মানুহজনী বেছি এক্টিভ হয় সেইটো টাইম ফূৰ্তি লাগি থাকে তেনেকুৱা এটা হৈ যায় এইটো হৈ গ'ল ঘৰুৱা কিন্তু এইখিনি চাইতো আপুনি গম নাপাব কামৰ ব্যস্ততা বা ঘৰুৱা প্ৰব্লেমৰ মাজতো আপুনি কেনেকৈ এইখিনি কথা গম পাব তো এতিয়া ছেকেণ্ড মোৰ যিটো টিপছ আছিলে যিটো ময়ো ইউজ কৰি আছিলোঁ সেইটো হৈছে কেলেণ্ডাৰ আপুনি ইউটিউবত আপুনি চৰি আপুনি গুগল বা ইউটিউবত এনেকুৱা বহুত কেলেণ্ডাৰ পাই যাব পিৰিয়ড কেলেণ্ডাৰ বুলি মাৰিলে তাত ওলাই যাব তাত মই কৈছোঁ এইটো বহুত ভাল এটা আইডিয়া হয় তাত আপুনি আপোনাৰ ফাৰ্টাইল পিৰিয়ড কেতিয়া ছেফ পিৰিয়ড কেতিয়া পিৰিয়ড আহিব নেক্সট টাইম গোটেইখিনি এটা মেজাৰমেণ্ট কৰি আপোনাক লিখি লিখি দিয়ে বহুত সুবিধাজনক হয় সেইখন আৰু যিসকলে নিজৰ চাইকেল পাহৰি যায় ন তেওঁলোকেও সেইখনৰ জৰিয়তে মনত থ'ব পাৰিব যে কেনেকৈ কোনটো টাইমত আপোনাৰ বেবী কি কয় ফাৰ্টাইল পিৰিয়ড হৈ আছে আৰু তাত ফুল এনেকৈ আপোনাৰ অভুলেশ্যন কেতিয়া হ'ব সেইটো সিহঁতি এটা মেজাৰ কৰি দিয়ে তো সেইখিনি সময়ত যদি আপুনি সম্বন্ধ ৰাখে সেই কেলেণ্ডাৰখন চাই তেতিয়াহ'লে নিশ্চয় আপোনাৰ বহুত বেছি সুবিধা হ'ব আৰু এইটো ময়ো কৈছিলোঁ সেইটো সময়ত তো এইটো এটা আপোনাৰ আইডিয়া হয় কাৰণ আপোনালোকে জানে মই পিছলৈ পেচেণ্ট আছিলোঁ মোৰ বহুত প্ৰয়োজন হৈ গৈছিলে মোৰ চাইকেলখন চোৱাটো আৰু এই দুটা হৈ গ'ল এটা ক'লোঁ ঘৰুৱা পদ্ধতি ছেকেণ্ড ক'লোঁ এইটো থাৰ্ডটো মই কৈছোঁ আপোনালোকক আপোনালোকে হয়তো বহুতে জানে আৰু হয়তো বহুতে নাজানিবও পাৰে থাৰ্ডটো হৈছে অভুলেশ্যন কিট এইটো একদম 99% আপোনাৰ আজিকালি একেবাৰে ডাক্তৰেও এইটো কৈ দিয়ে যিসকলে একদম ফ্ৰাষ্ট্ৰেশ্যন হৈ যায় বেবী প্লেনিং কৰি কৰি যাৰ নহয় তেওঁলোকৰ কাৰণে মাৰ্কেটত আপুনি বহুত বেছি আৰু মই কওঁ যে আপুনি হয়তো লাজ কৰিব পাৰে দোকানত গৈ অভুলেশ্যন কিট তো আপুনি অনলাইনত অৰ্ডাৰ কৰি লওক আৰু মই কোনো অভুলেশ্যন কিটৰ নাম নকওঁ আপুনি সেইটো নিজৰ মতে চাই কিনে লৈ ল'ব তাত অভুলেশ্যন কিট থাকে সেইটো ছেম টু ছেম প্ৰেগনেঞ্চি কনচিভ প্ৰেগনেঞ্চি টেষ্ট কৰা কিটৰ নিচিনাই হয় তো সেইটো আপুনি ল'ব লাগিব তাত সেইটো ল'ব লাগিব আৰু যোনদিনাখনৰ পৰা 8 দিনৰ পিছৰ পৰা আপুনি সেইটো সদায় যদি নিজৰ মানে সেইটো টেষ্টিংটো তাতে লিখা থাকে প্ৰত্যেকৰে বেলেগ বেলেগ হয় সেইখিনি ক'ব নাযাওঁ তাৰ আপুনি তাত লিখাত চাই কিনে ধুনীয়াকৈ গম পাব আৰু যিদিনা আপোনাৰ অভুলেশ্যন হয় সেইদিনা আচলতে এনেকৈ চিৰিয়েলি থাকে তাত একদম গ্ৰীণ কালাৰ ডাৰ্ক হৈ যায় কাৰণ আমি বাহিৰতহে গম নাপাওঁ ভিতৰত আমাৰ আচলতে গাৰ কিছুমান পৰিৱৰ্তন হৈয়ে থাকে সেইকাৰণে সেই অভুলেশ্যন কিটটো তাত একদম ধুনীয়াকৈ আহি যায় আৰু এইটো একদম 99% হয় কাৰণ যেতিয়া কিটটোত আহি যাব সেইটো কেমিকেলৰ ফালৰ পৰা আহে তো গাৰ ভিতৰত যিবোৰ আমাৰ হৰম'নৰ কাৰণে গাৰ উত্তাপ বাঢ়ে বা কিবা সেইখিনিৰ কাৰণে আমাৰ আহি যায় তো তেতিয়া আপুনি যদি সম্বন্ধ ৰাখে সেইখিনি সময়ত তেতিয়াহ'লেতো আপোনাৰ নিশ্চয় বেবী কনচিভ হৈ যাব আৰু মই এইটোৱে কথা ক'ব বিচাৰোঁ যিসকলে সম্বন্ধ ৰাখে ৰাখিও কনচিভ কৰিব পৰা নাই তেওঁলোকে আচলতে ভাগি নপৰিব প্ৰত্যেকটো বস্তু এটা সময় থাকে সেই সময় আপুনি দিবই লাগিব তো এইটো মোৰ কথা হৈ গ'ল নম্বৰ 1টো ঘৰুৱা কেইটামান টিপছ আপোনাক ক'লোঁ ছেকেণ্ডটো আপোনাৰ ওচৰত যদি অভুলেশ্যন কিট কিনিবলৈ পইচা হোৱা নাই ধৰক কিবা কথা তেতিয়াহ'লে আপুনি এইটো কৰিব পাৰে কাৰণ কেলেণ্ডাৰখন আপুনি অকল মোবাইলত ইনষ্টল কৰিলেই হ'ল তো আপুনি এখন পিৰিয়ডিক কেলেণ্ডাৰ বুলি মাৰিলে হৈ যাব মেনষ্ট্ৰুৱেল কেলেণ্ডাৰ পিৰিয়ড কেলেণ্ডাৰ প্ৰেগনেঞ্চি কেলেণ্ডাৰ বহুত আছে আপুনি পাই যাব সেইখন ল'ব পাৰিব ময়ো লৈছিলোঁ সেইখন বহুত সহায়ক হয় এতিয়াও মই লৈ থওঁ আৰু তাৰপাছত এইটো অভুলেশ্যন কিট তো এই তিনিটা আপোনালোকক ক'লোঁ এইকেইটা চাওক আপোনালোকে এইকেইটা যদি আপুনি ইউজ কৰে চাৰিটা ক'লোঁ ন একদম প্ৰথম হৈ গ'ল যেতিয়া আপোনাৰ অভুলেশ্যন ডে হ'ল তেতিয়া তাৰপাছত কেনেকৈ গম পাব সেই চাৰিটা তো এইখিনি কথাই আজি মই আপোনালোকক কৈছোঁ আপোনালোকে এইকেইটা কৰি চাওক ফ্ৰাষ্ট্ৰেশ্যন নহ'ব আচলতে
খৰধৰকে জি বস্তু বিচাৰে হেতু বেয়াই হয় আপুনি মানসিক হেসাত থাকিব হেৰি হ'ব আৰু জি হকলে মু মেছেজ দি আছে তেওঁলোকক এটোৱে কথা কও বিচাৰে যে তোমালোকে আসলে ভাগি নপৰিবা প্ৰত্যেকটো বস্তু সময় থাকে সময় নিশ্চয় ঠিক হ'ব আৰু আজি মই ভিডিওটোত এখিনি দিলো আপোনাক ঠুলমুলকে বুজালো প্লিজ কোনো বেয়াকে নলব কথাখিনি জি জানো আৰু যদি মু কিবা ভুল হৈছে তেতিয়া হলে আপোনাক এখিনি মু কমেন্ট কৰি জনাব মই কিটো বেয়া নাপাও ভুলটো জানিবলে মোৰো মন যায় কাৰণ ময়ো আপোনাকৰ নিচিনা ঘৰৰ কাম বন কৰি মেলি ভিডিওটো বনাওঁ যিখিনি মনত আছে মনৰ কথাখিনি আপোনালোকক কৈ দিওঁ সেইকাৰণে আচলতে কথাবোৰ নিমিলেও কিবা তো আজি ভিডিঅ'টো মই ইয়াতে সামৰোঁ ভিডিঅ'টো বহুত দীঘল হৈ গ'ল তো আপোনালোকে কেনেকুৱা পালে সেয়া মোক কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ যদি ইউটিউবত চাইছে ছাবস্ক্ৰাইব কৰি দিব ফেচবুকত চাইছে ফ'ল' কৰি দিব আৰু প্লিজ লাইক কৰিব আৰু যিসকল প্ৰেগনেণ্ট হৈ আছে তেওঁলোকলৈ কংগ্ৰেচুলেশ্যন আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ টাটা বাই বাই আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ